নমস্কাৰ সকলোকে আসাম ষ্টাডি ইনফো চেনেলটিলে পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি এডুকেশ্যনৰ ছেকেণ্ডটো পাৰ্ট তোমালোকৰ মাজলৈ লৈ আহিছোঁ। মই ফাৰ্ষ্ট পাৰ্টটো তোমালোকৰ মাজলৈ আনিছিলোঁ। তোমালোকে যদি নাচোৱা তেনেহ'লে মই ডেছক্ৰিপশ্যনত লিংকটো দি থ'ম, তোমালোকে চাবা ভালদৰে। যোনসকল ছাত্ৰ ছাত্ৰী 2023 বৰ্ষৰ হায়াৰ ছেকেণ্ডেৰী পৰীক্ষা দিব তেওঁলোকৰ বাবে এই ভিডিঅ'টো আনিছোঁ। পৰীক্ষাত আহিবলগীয়া কেইটামান গুৰুত্বপূৰ্ণ কুৱেশ্যন এনচাৰ A to Z এনচাৰ লৈ আহিছোঁ তোমালোকৰ মাজলৈ আৰু এক্সপ্লেনেশ্যন তোমালোকৰ মাজলৈ লৈ আহিছোঁ। তোমালোকে নিশ্চয়কৈ আজি ভিডিঅ'টো শেষলৈকে চাই যাবা আৰু যদিহে তোমালোকে আমাৰ চেনেলটোলৈ প্ৰথম গাইছে তেনেহ'লে আমাৰ চেনেলটো তোমালোকে ছাবস্ক্ৰাইব কৰি থ'বা। মই আৰু তোমালোকৰ মাজলৈ পাৰ্ট লৈ আহিম, পাৰ্ট 3 পাৰ্ট 4 লৈ আহিম। তোমালোকে নিশ্চয়কৈ আমাৰ ভিডিঅ'সমূহ চাই থাকিবা আৰু যদিহে আমাৰ এই ভিডিঅ'টো লাইক এটা কৰি দিয়া নাই তেনেহ'লে আমাৰ এই ভিডিঅ'টো লাইক এটা কৰি দিবা। তো ব'লা আজি ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। ফাৰ্ষ্ট তোমালোকৰ মাজলৈ ভেৰি শ্বৰ্ট টাইপ কুৱেশ্যনছ লৈ আহিছোঁ। প্ৰথমটো কুৱেশ্যন তোমালোকে দেখিবলৈ পাইছা স্ক্ৰীনত। আনুষ্ঠানিক আৰু অগতানুগতিক শিক্ষাৰ মাজৰ এটা পাৰ্থক্য উল্লেখ কৰা। এইটো প্ৰশ্নটো তোমালোকৰ 12 চনত আহি গৈছে, 2012 চনত। উত্তৰটো তোমালোকে লিখিবা। আনুষ্ঠানিক শিক্ষাৰ এক নিৰ্ধাৰিত সময়সীমা আছে, আনহাতে অগতানুগতিক শিক্ষা এক অবিৰত প্ৰক্ৰিয়া। এই তোমালোকে এনেদৰে লিখি দিবা, তোমালোকে ফুল মাৰ্কছ পাই যাবা। এইটো ভেৰি শ্বৰ্ট টাইপ কুৱেশ্যন আহিব তোমালোকৰ পৰীক্ষাত। 2012 চনত এইটো কুৱেশ্যন আহি গৈছে। তাৰপাছতে আহিলে মুক্ত শিক্ষাৰ দুটা সুবিধা উল্লেখ কৰা। এইটো কুৱেশ্যন 2016 চনত আহি গৈছে হায়াৰ ছেকেণ্ডেৰীত। প্ৰথমতে লিখিবা, এই শিক্ষাৰ মাধ্যমেৰে উচ্চ শিক্ষাক ব্যক্তিৰ একেবাৰে ওচৰলৈ লৈ যোৱা হৈছে, বিশেষকৈ কৰ্মৰত হৈ থকা ব্যক্তিসকল, চাকৰি কৰি থকা ব্যক্তিসকল, ৰক্ষণশীলতা বা ঘৰুৱা দায়িত্বৰ বাবে সাধাৰণ শিক্ষা লোৱাৰ সুবিধা নোপোৱা মহিলাসকল এই ব্যৱস্থাৰ পৰা অধিকভাৱে লাভৱান হয়। 2 নম্বৰ লিখিবা, এই শিক্ষা ব্যৱস্থাৰ পাঠ্যক্ৰমবোৰ সংগঠিত কৰোঁতে আন্তঃবিষয়ক দৃষ্টিভংগী অন্তৰ্ভুক্ত কৰা হয়। এইবাৰ আহিলে দূৰ শিক্ষাত সাধাৰণতে ব্যৱহাৰ কৰা 3 প্ৰকাৰৰ আধুনিক সঁজুলি উল্লেখ কৰা। এই প্ৰশ্ন 2012 চনত আহি গৈছে। উত্তৰটো হ'ল কম্পিউটাৰ, ইণ্টাৰনেট আৰু টিভি। এইটো হৈ গ'ল। তাৰপিছতে আহিলে দূৰ শিক্ষাৰ দুটা বৈশিষ্ট্য লিখা। এই প্ৰশ্নটো 2015 চনত আহি গৈছে হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাত। এক লিখিবা উত্তৰত, শিক্ষাৰ সকলো স্তৰৰ বাবে এনে শিক্ষা ব্যৱস্থা অতি উপযোগী। আৰু 2 লিখিবা তোমালোকে, এই পদ্ধতিৰ শিক্ষা ব্যৱস্থাৰ শিক্ষাৰ্থীৰ সংখ্যা অসংখ্য পৰিমাণৰ হয়। তোমালোকে পইণ্ট দি লিখিবা, তেতিয়া তোমালোকৰ মাৰ্কছটো দিবলৈ অলপ সুবিধা হয়। তাৰপিছতে আহিলে ডাকযোগে শিক্ষাৰ দুটা বৈশিষ্ট্য লিখা। উত্তৰ লিখিবা, 1 পইণ্ট দি লিখিবা। 1, এই শিক্ষা মিতব্যয়ী বিধৰ হয়। 2, এই শিক্ষাত নমনীয়তা আৰু গতিশীলতাৰ নীতি মানি চলা হয়। তোমালোকে উত্তৰটো মই আকৌ এবাৰ কৈ দিছোঁ। 1, এই শিক্ষা মিতব্যয়ী বিধৰ হয়। 2, এই শিক্ষাত নমনীয়তা আৰু গতিশীলতাৰ নীতি মানি চলা হয়। এনেকৈ পইণ্ট দি তোমালোকে লিখিবা, তেতিয়া তোমালোকৰ মাৰ্কছটো দিবলৈ সুবিধা হয়। এইটো 2 নম্বৰ আহিব পৰীক্ষাত। তোমালোকে নেক্সট কুৱেশ্যনলৈ মন কৰিবা, এইটো গুৰুত্বপূৰ্ণ এটা কুৱেশ্যন। 5 নম্বৰ কুৱেশ্যনটো, মুক্ত শিক্ষাৰ 3টা সুবিধা লিখা। এই প্ৰশ্নটো 2012 চনত আহি গৈছে। কুৱেশ্যনটো মই আকৌ এবাৰ কৈ দিছোঁ তোমালোকে ভালদৰে চাই ল'বা, নিজৰ বহীত লিখি লোৱা। মুক্ত শিক্ষাৰ 3টা সুবিধা লিখা। উত্তৰত লিখিবা, 1 পইণ্ট লিখিবা, এই শিক্ষাৰ মাধ্যমেৰে উচ্চ শিক্ষাক ব্যক্তিৰ একেবাৰে ওচৰলৈ লৈ যোৱা হৈছে, বিশেষকৈ কৰ্মৰত হৈ থকা ব্যক্তিসকল, চাকৰি কৰি থকা ব্যক্তিসকল, ৰক্ষণশীলতা বা ঘৰুৱা দায়িত্বৰ বাবে সাধাৰণ শিক্ষা লোৱাৰ সুবিধা নোপোৱা মহিলাসকলৰ এই ব্যৱস্থাৰ পৰা অধিকভাৱে লাভৱান হয়। 2, এই শিক্ষাৰ ব্যৱস্থাৰ পাঠ্যক্ৰমবোৰ সংগঠিত কৰোঁতে আন্তঃবিষয়ক দৃষ্টিভংগী অন্তৰ্ভুক্ত কৰা হৈছে। আৰু 3 লিখিবা, এই শিক্ষা ব্যৱস্থাৰ পাঠ্যক্ৰমবোৰ অধিকভাৱে অৰ্থপূৰ্ণ আৰু সংগঠিত। তোমালোকে ভাবিছা চাগে বহুতে এই কুৱেশ্যনটো দুবাৰ কেলৈ দিলে, মই আকৌ এবাৰ প্ৰথমতে কৈ গৈছিলোঁ, কিন্তু সেইটো শ্বৰ্ট টাইপ কুৱেশ্যন আছিলে। এইটো তোমালোকক মই 3টা পইণ্ট দিছিলোঁ, তাত 2টা পইণ্ট আছে নেকি। মই তোমালোকক এইটো কুৱেশ্যনত তোমালোকক মই 3টা কুৱেশ্যনত দি দিলোঁ। আৰু তোমালোকে এইটো কুৱেশ্যনলৈ মন কৰিবা, অগতানুগতিক শিক্ষা বুলিলে কি বুজা? অগতানুগতিক শিক্ষা বুলিলে কি বুজা? এই প্ৰশ্ন 2013 চনত আহি গৈছে। তোমালোকে ভালদৰে মন কৰিবা, এইটো হ'ল দীঘল কুৱেশ্যন আহিছে। এনচাৰটো তোমালোকে চাবা, শিক্ষা হৈছে মানুহৰ ক্ৰমাগত বিকাশৰ এক জীৱনজোৰা প্ৰক্ৰিয়া। এই অনুকূল পৰিৱেশত কোনো নিৰ্দিষ্ট লক্ষ্য আগত ৰাখি নিৰ্ধাৰিত নিয়ম প্ৰণালী, নিৰ্দিষ্ট শিক্ষা পদ্ধতি, নিৰ্ধাৰিত সময়সূচী, পৰীক্ষা ব্যৱস্থা, অনুশাসন আদিৰ দৰে শিক্ষাৰ্থীক যি শিক্ষা প্ৰদান কৰা হয় তাকে অগতানুগতিক শিক্ষা বোলা হয়। তোমালোকে এইটো ভালদৰে চাবা। তোমালোকক মই এইটো যে দি দিছোঁ, তোমালোকে নিশ্চয়কৈ এইটো নিজৰ বহীত লিখি ল'বা। তোমালোকে যদি এতিয়ালৈকে ভিডিঅ'টো লাইক এটা কৰি দিয়া তেনেহ'লে লাইক এটা কৰি দিবা। এইবাৰ আহিলে অগতানুগতিক শিক্ষাৰ দ্বাৰা উপকৃত হোৱা 2 শ্ৰেণীৰ ব্যক্তিৰ বিষয়ে
উল্লেখ কৰা। এই প্ৰশ্ন 2016 চনত আহি গৈছে। অজ্ঞানুগতিক শিক্ষাৰ দ্বাৰা উপকৃত হোৱা দুই শ্ৰেণীৰ ব্যক্তিৰ বিষয়ে হ'ল এক লিখিবা। এক, আৰ্থিকভাৱে দুৰ্বল ছাত্ৰ ছাত্ৰীসকলে অজ্ঞানুগতিক শিক্ষাৰ দ্বাৰা নিজৰ শিক্ষাখিনি সম্পূৰ্ণ কৰিব পাৰে, কিয়নো এই শিক্ষা সকলোৰে বাবে সমান আৰু এই শিক্ষা মৃত্যুবয়ী বিধৰ। আৰু 2 নম্বৰটো হ'ল চাকৰি সূত্ৰে বিচ্ছিন্ন হোৱা ছাত্ৰ ছাত্ৰীয়ে ইয়াৰ দ্বাৰা শিক্ষা সম্পূৰ্ণ কৰিব পাৰে। এই তোমালোকে এনেদৰে লিখি 2টা পইণ্ট লিখি দিবা, তোমালোকে ফুল মাৰ্কছ পাই যাবা। এইটো কুৱেশ্যন তোমালোকে অলপ ভালদৰে মন কৰিবা, এইটো কুৱেশ্যন অলপ দীঘলীয়া হ'ব। ডাকযোগে শিক্ষাৰ উৎপত্তি সম্পৰ্কে লিখা। এই প্ৰশ্নটো 2012 চনত আহি গৈছে, তোমালোকে ভালদৰে এইটো কুৱেশ্যন মন কৰিবা। উত্তৰটো হ'ল 19বিংশ শতাব্দীৰ শেষ ভাগ আৰু 20 শতাব্দীৰ প্ৰথম দশকৰ পৰা অজ্ঞানুগতিক শিক্ষাৰ হিচাপে পত্ৰ বা ডাকযোগে শিক্ষা প্ৰৱৰ্তন হয়। পত্ৰযোগে শিক্ষাৰ ধাৰণাটো প্ৰথম আইজাক পিটমেনে 1840 চনত শ্বৰ্ট-জেণ্ট কোৰ্চৰ শিক্ষাৰ ক্ষেত্ৰত এই ধাৰণাটো প্ৰথমে 1854 চনত জাৰ্মানীত আৰম্ভ হয়। ডাকযোগে ভাষা শিক্ষাৰ বাবে চাৰ্লেছ টৌচেণ্ট নামৰ ফৰাচী লোকে জাৰ্মানীত 1854 চনত প্ৰথম স্কুলখন স্থাপন কৰিছিল। ভাৰতবৰ্ষত ডাকযোগে শিক্ষা ব্যৱস্থা আৰম্ভ হয় 1962 চনত। প্ৰথম দিল্লী বিশ্ববিদ্যালয়ে ডাকযোগে শিক্ষাৰ আৰু অবিৰত শিক্ষাৰ বাবে সঞ্চালকালয় খুলি এনে পাঠ্যক্ৰম আৰম্ভ কৰে। তোমালোকে ভালদৰে চাই ল'বা, মই তোমালোকক ভালদৰে কৈ দিছিলোঁ, তোমালোকে ভালদৰে চোৱা। অজ্ঞানুগতিক শিক্ষা কিয় এক নমনীয় শিক্ষা ব্যৱস্থা বুলি বিবেচনা কৰা হয়? আকৌ এবাৰ কৈছোঁ, অজ্ঞানুগতিক শিক্ষা কিয় এক নমনীয় শিক্ষা ব্যৱস্থা বুলি বিবেচনা কৰা হয়? এই কুৱেশ্যনটো 15 চনত আহি গৈছে, 2015 চনত। উত্তৰ তোমালোকে মন কৰিবা। শিক্ষা হৈছে মানুহৰ ক্ৰমাগত বিকাশৰ এক জীৱনজোৰা প্ৰক্ৰিয়া। অজ্ঞানুগতিক শিক্ষা এক নমনীয় শিক্ষা ব্যৱস্থা, কিয়নো এই শিক্ষা ব্যৱস্থা প্ৰতিটো শ্ৰেণীৰ বাবে প্ৰৱৰ্তন কৰা হৈছে। ইয়াত কোনো বয়সৰ সময়সীমা নাথাকে। এই শিক্ষাদানতকৈ শিক্ষা গ্ৰহণৰ ওপৰতহে অধিক গুৰুত্ব দিয়া হয়। এই শিক্ষাৰ পৰিসৰ অত্যন্ত ব্যাপক, সমাজমুখী আৰু গণতান্ত্ৰিক। এইটো তোমালোকে ভালদৰে চাবা। এইটো কুৱেশ্যন তোমালোকে মন কৰিবা, স্ক্ৰীণত দেখি থকা। অজ্ঞানুগতিক শিক্ষা কিয় এক সহায়কাৰী শিক্ষা ব্যৱস্থা হিচাপে বিবেচনা কৰা হয়? এই কুৱেশ্যনটো 2017 চনত আহি গৈছে, তোমালোকে ভালদৰে চাবা। উত্তৰটো হ'ল অজ্ঞানুগতিক শিক্ষাক এক সহায়কাৰী শিক্ষা ব্যৱস্থা হিচাপে বিবেচনা কৰা হয়, কিয়নো শিক্ষা হৈছে মানুহৰ জীৱনজোৰা প্ৰক্ৰিয়া। শিক্ষা মানুহৰ জন্মৰ পৰা মৃত্যুলৈকে চলি থকা এক অবিৰত প্ৰক্ৰিয়া। অজ্ঞানুগতিক শিক্ষাই সকলো মানুহকে শিক্ষাৰ ক্ষেত্ৰত এক বিশেষভাৱে সহায় কৰি আহিছে। এই শিক্ষা মৃত্যুবয়ী বিধৰ, সেয়েহে সকলো শ্ৰেণীৰ লোকে এই শিক্ষা গ্ৰহণ কৰিব পাৰে। এইটো গুৰুত্বপূৰ্ণ, মই তোমালোকক আকৌ এবাৰ কৈ দিছোঁ, তোমালোকে ভালদৰে বুজি পাবৰ কাৰণে। অজ্ঞানুগতিক শিক্ষাক এক সহায়কাৰী শিক্ষা ব্যৱস্থা হিচাপে বিবেচনা কৰা হয়, কিয়নো শিক্ষা হৈছে মানুহৰ জীৱনজোৰা প্ৰক্ৰিয়া। শিক্ষা মানুহৰ জন্মৰ পৰা মৃত্যুলৈকে চলি থকা এক অবিৰত প্ৰক্ৰিয়া। অজ্ঞানুগতিক শিক্ষাই সকলো মানুহকে নিজৰ শিক্ষাৰ ক্ষেত্ৰত এক বিশেষভাৱে সহায় কৰি আহিছে। এই শিক্ষাৰ মৃত্যুবয়ী বিধৰ, সেয়েহে সকলো শ্ৰেণীৰ লোকে এই শিক্ষা গ্ৰহণ কৰিব পাৰে। তোমালোকে স্ক্ৰীণত দেখি এইটো কুৱেশ্যনলৈ মন কৰিবা, এইটো কুৱেশ্যন গুৰুত্বপূৰ্ণ। মুক্ত শিক্ষা কিয় প্ৰয়োজনীয়? উত্তৰটো তোমালোকে লিখিবা। যোগাযোগ শিক্ষা ব্যৱস্থাৰ পৰিশোধিত আৰু উন্নতি শিক্ষা ব্যৱস্থাৰে সংগঠিত ব্যৱস্থাক মুক্ত শিক্ষা বোলা হয়। মুক্ত শিক্ষা সকলোৰে বাবে প্ৰয়োজনীয়, কিয়নো ইয়াত শিক্ষা সকলোৰে বাবে মুক্ত হয়। মুক্ত শিক্ষাত নামভৰ্তিকৰণৰো শিক্ষা মুক্ত কৰা হয়। তাৰোপৰি শিক্ষাৰ্থীয়ে নিজৰ সুবিধামতে বিষয় নিৰ্বাচন কৰিব পাৰে। বৃত্তিমূলক, কাৰিকৰী আৰু জীৱনৰ লগত জড়িত শিক্ষা দিয়া হয়। গৱেষণা আৰু তথ্য আলোচনাৰ দ্বাৰা শিক্ষা পদ্ধতিৰ উন্নয়ন আৰু বিকাশ সাধন কৰা হয়। নিৰবিচ্ছিন্নভাৱে যাতে শিক্ষাৰ্থীসকলে শিক্ষা লাভ কৰিব পাৰে, শিক্ষা ব্যৱস্থা সকলো শ্ৰেণীৰ লোকৰ বাবে সহজলভ্য কৰাৰ ওপৰত গুৰুত্ব দিয়া হয়। এইটো তোমালোকে ভালদৰে মন কৰি, তোমালোকে আকৌ এবাৰ দেখুৱাই দিছোঁ মই। এইটো কুৱেশ্যন অত্যন্ত প্ৰয়োজনীয় হয়। তাৰপিছত তোমালোকে নেক্সট কুৱেশ্যনলৈ মন কৰিবা। দূৰৱৰ্তী শিক্ষা সন্দৰ্ভত কিগানৰ ধাৰণাসমূহ ব্যাখ্যা কৰা। উত্তৰটো তোমালোকে লিখিবা। কিগামৰ সংজ্ঞামতে দূৰৱৰ্তী শিক্ষা হৈছে যিটো শিকন আৰু শিক্ষণ সাধাৰণতে শিক্ষাৰ এটা পৃথক স্থাপনৰ পৰা উদ্ধাৰ হয়। এইটো তোমালোকে চাবা, এইটো শ্বৰ্ট টাইপ অলপ কুৱেশ্যন। তাৰপিছত তোমালোকে 17 নম্বৰ কুৱেশ্যনলৈ মন কৰিবা। যোগাযোগ শিক্ষাৰ দুটা বৈশিষ্ট্য লিখা। এক হ'ল কম ব্যয় আৰু অধিক দক্ষতাৰে উচ্চ শিক্ষাৰ ব্যৱস্থা কৰা। 2 হ'ল নিয়মীয়াকৈ শ্ৰেণীত উপস্থিত থকাৰ বিকল্প হিচাপে উচ্চ শিক্ষাৰ সুবিধা।
উত্তৰটো লিখিবা আকৌ লিখিব কৈ দিছোঁ তোমালোকক কম ব্যয় আৰু অধিক দক্ষতাৰে উচ্চ শিক্ষাৰ ব্যৱস্থা কৰা 2 নিয়মীয়াকৈ শ্ৰেণীত উপস্থিত থকাৰ বিকল্প হিচাপে উচ্চ শিক্ষাৰ সুবিধা লোৱা তাৰপিছতে হ'ল 18 নম্বৰ কুৱেশ্যনটো মুক্ত শিক্ষাত মুক্ত শব্দটোৱে কি বুজায় উত্তৰ লিখিবা মুক্ত শিক্ষাত মুক্ত শব্দটোৱে এক প্ৰৱেশ পদ্ধতিৰ ব্যৱস্থা হিচাপে বুজায় এইটো তোমালোকে চাবা ভালদৰে এইটো এটা গুৰুত্বপূৰ্ণ কুৱেশ্যন এইটো 1 নম্বৰ কুৱেশ্যন প্ৰত্যেকবাৰে আহি থাকে তোমালোকৰ আগতে এইটো কুৱেশ্যন না আহা কিন্তু তোমালোকৰ এবাৰ আহি যাব পাৰে যিহেতু তোমালোকে চাবা ইয়াৰ প্ৰত্যেকবাৰে না আহা এইটো কুৱেশ্যন অহা হেতেন ইয়াত লিখিলেহেঁতেন চনটো কিন্তু এইটো না আহা গতিকে তোমালোকে এইটো ভালদৰে চাবা এইবাৰ আহি যাব পাৰে 19 নম্বৰ কুৱেশ্যনটো তোমালোকে মন কৰিবা বৰ্তমানৰ বিশ্বই 3 প্ৰকাৰৰ বিস্ফোৰণৰ সন্মুখীন হৈ আছে এই বিস্ফোৰণবোৰ কি কি উত্তৰটো তোমালোকে লিখিবা জনসংখ্যাৰ বিস্ফোৰণ 2 লিখিবা জ্ঞানৰ বিস্ফোৰণ আৰু 3 লিখিবা আশা আকাংক্ষাৰ বিস্ফোৰণ এই 3 প্ৰকাৰৰ বিস্ফোৰণ বৰ্তমান চলি আছে আকৌ কৈ দিছোঁ তোমালোকক কুৱেশ্যনটো আকৌ কৈ দিছোঁ বৰ্তমানৰ বিশ্বই 3 প্ৰকাৰৰ বিস্ফোৰণৰ সন্মুখীন হৈ আছে এই বিস্ফোৰণবোৰ হ'ল জনসংখ্যাৰ বিস্ফোৰণ জ্ঞানৰ বিস্ফোৰণ আৰু আশা আকাংক্ষাৰ বিস্ফোৰণ তোমালোকে 20 নম্বৰ কুৱেশ্যনটোলৈ মন কৰিবা অনানুষ্ঠানিক শিক্ষাৰ সীমাবদ্ধতাবোৰ উল্লেখ কৰা 1 লিখিবা এই শিক্ষা পূৰ্ব পৰিকল্পিত নহয় 2 এই শিক্ষাত শিক্ষক আৰু শিক্ষাৰ্থীৰ মাজত প্ৰত্যক্ষ সম্পৰ্ক নাথাকে 3 এই শিক্ষাত কোনো প্ৰশিক্ষণপ্ৰাপ্ত শিক্ষক নাথাকে এই শিক্ষাত কোনো ডিগ্ৰী ডিপ্ল'মা চাৰ্টিফিকেট প্ৰদান কৰা নহয় এইটো তোমালোকে ভালদৰে মন কৰিবা আৰু তোমালোকৰ মাজলৈ আজি এইকেইটা কুৱেশ্যন লৈ আহিলোঁ 20টা কুৱেশ্যন তোমালোকৰ মাজলৈ লৈ আহিলোঁ যদিহে তোমালোকে ভিডিঅ'টো ভাল লাগিলে লাইক এটা কৰি দিবা নিজৰ বন্ধু বান্ধৱীলৈ লিংকটো শ্বেয়াৰ কৰি দিবা আৰু যদিহে তোমালোকে আমাৰ চেনেলটো প্ৰথম গাইড তেনেহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা তোমালোকৰ মাজলৈ আৰু ভিডিঅ' লৈ আহিম আজিলৈ ধন্যবাদ